বহুদিন আগতে হৈছে এইটো পুৰণি খবৰ কৈছে আপোনালোকে আপে যেতিয়া তিনিখন আসন ঘোষণা কৰিলে তৃণমূলক কৈ দিছে ৱেষ্ট বেংগলত অকলে ইলেকশ্যন খেলিব এইটো থাকিল ক'তো কেইবাদিন আগত আমি ধৰি লৈছোঁ কেইবাদিন আগতে তেখেতসকলৰ এইবিলাক ভাঙি গৈছে ভূপেন বৰা এনে ঠেলি ঠেলি চলাই আছে আৰু গাড়ীখন কোনোমতে আমি তিনিখন আসনত কেণ্ডিডেট দিম এই লৈ আমি ব্যস্ত গতিকে কংগ্ৰেছে কি কৰি আছে তেখেতসকলৰ কথা মই ভাবোঁ ইয়াৰ উত্তৰ আপোনালোকে তেখেতসকলৰ পৰাও লওক তেখেতসকলে ভালদৰে দিব পাৰিব আপোনালোক নাছিল আৰু আমি নাছিলোৱেই সেইকাৰণে তাত খুব বেছি ক'ব লগা নাই কিন্তু এইটো এটা মানে এইখিনিয়ে নহয় আমাক লোৱা নল লোৱাৰ কথা নহয় কংগ্ৰেছৰ অহংকাৰৰ কাৰণে কংগ্ৰেছে সহযোগী দলবিলাকক মানে যোগ্য সন্মান দিব নাজানে কংগ্ৰেছে ভাবে যে জমিদাৰী এতিয়াও আমাৰ হাতত আছে গোটেই আসনত আমিয়েই খেলিব লাগিব ৰিজনেল পাৰ্টিবিলাকক কংগ্ৰেছে মানে বৰদাস্ত কৰিব নোৱাৰে যাৰ কাৰণেই এই চব ঘটি আছে বুলি মই ভাবোঁ কংগ্ৰেছৰ এই সংভাৱ এৰিব লাগিব অহংকাৰ এৰিব লাগিব ৰিজনেল পাৰ্টিবিলাকক সহযোগী পাৰ্টিবিলাকক যোগ্য সন্মান দিব লাগিব সময় পাৰ হৈ গ'ল এতিয়া আৰু এই কথা বতৰাবিলাক এতিয়া কোৱাৰ মই ভাবোঁ প্ৰাসংগিকতা নাই লগৰ পৰা গোটেইকে দলবিলাক আঁতৰিয়ে গ'ল প্ৰায় আম আদমী গ'ল তৃণমূল গ'ল আপোনাৰ নীতিশ কুমাৰ গ'ল এতিয়া দল প্ৰায় গ'লেই আৰু থাকিল কি ভূপেন বৰাই যে ৰাষ্ট্ৰপতি ইলেকশ্যনত যেতিয়া কংগ্ৰেছৰ প্ৰতিনিধিসকলে বিজেপিক ভোট দিলে তেতিয়া এই এনেকুৱা একশ্যন ল'ব পাৰিলে ৰাজ্যসভাত যেতিয়া ভূপেন বৰাৰ লগত থকা বিধায়কসকল বা তেখেতসকলৰ দলৰ নেতাসকলে যেতিয়া বিজেপিক ভোট দিলে বা বিজেপিৰ লগত হলি গলি কৰি আছে তেতিয়াই যদি একশ্যন ল'লেহেঁতেন কিছু কাম হ'লহেঁতেন এতিয়াতো সময় পাৰ হৈ গৈছে এতিয়া আপোনাৰ নাও ডুবাৰ পিছত এই চব কথা ভূপেন বৰাই কৈ লাভ আছে নেকি মই তেনেকৈ নকওঁ সৰ্বভাৰতীয় এটা দল এতিয়া বাকীখিনিতো মানুহে দেখি আছে এটা কংগ্রেসের প্রতিনিধি ডাঙৰ ডাঙৰ রথী মহারথী প্রাক্তন মন্ত্রী বর্তমান বিধায়ক নেতা জিলা কমিটির সভাপতি সভাপতি ভূপেন বরা রিপুণ তো রাজ্যিক সভাপতি আছিল রিপুণ তো আজি কংগ্রেস নাই ভুবনেশ্বর কলিতা রাজ্যিক সভাপতি আছিল আজি নাই কালি ভূপেন বরা থাকিব কি গ্যারাটি লব পারে আপনি ঠিক আপনার ভুবনেশ্বর কলিতা চিফ হুইপ আসিল আজিতো তাদের দলত নাই ঠিক তে ধরনের বিধায়কস হেমন্ত বিশ্ব ডাঙরিয়া মন্ত্রী আজি আজিতো কংগ্রেস নাই বিজেপি এতিয়া যিসকল গৈছে আজিও গৈ আছে বিধায়কসকল গৈ আছে তো ৰথী মহাৰথী গৈয়ে আছে তেখেতসকলক কোনে কি কৈছে সেইবিলাক চব কথাৰ উত্তৰ মই দিব নাযাওঁ মিয়াও আৰু কংগ্ৰেছৰ লগত কিমান দিন থাকিব মিয়া লৈ কংগ্ৰেছ বহুত পলিটিক্স কৰিলে গতিকে এই অসমৰ মানে চাহ বাগান কওক ওচৰ অঞ্চলৰ মানুহ কওক এইসকলক কংগ্ৰেছ কওক বিজেপি কওক চব দলেই মানে ৰামঠগন দিছে এইসকলৰ কোনেও কাম কৰা নাই বিজেপিও আজি কৰা নাই কংগ্ৰেছো আগৰ দিনত কৰা নাই গতিকে চবেই ঠকাইছে গতিকে এইসকল মানুহ এতিয়া বুজি পায় তেখেতসকলে পলিটিক্স বুজি পায় সচেতন হৈছে চহৰৰ মানুহ হওক বাগানৰ মানুহ হওক তেখেতসকলে নিজে নিজে সিদ্ধান্ত ল'ব ভাল সিদ্ধান্ত ল'ব এতিয়াটো নগাঁৱৰ জনতাই ক'ব তেখেতে দুবাৰকৈ এম পি থাকিল কলিয়াবৰ বাপেকে এম পি আছিল মুখ্যমন্ত্ৰী আছিল খুড়াকৈ এম পি আছিল এই যি অঞ্চলৰ কাৰণে ঢিং ৰূপহী বটদ্ৰোৱা নগাঁও এই অঞ্চলৰ মানুহৰ কাৰণে কি কৰিছে দুখীয়া মানুহ আজিও উচ্ছেদ চলি আছে সেইসকল মানুহ মাটিৰ পাৰ্তা নিদিলে ভাৰতীয় নাগৰিকক এতিয়াও ডি লগাই হাৰাশাস্তি কৰা হৈ আছে তেখেতসকলে ইমান দিন প্ৰতিনিধি থাকি মুখ্যমন্ত্ৰী থাকি এম পি থাকি সেইসকলৰ সমস্যা সমাধান নকৰিলে গৰাখহনীয়া হৈ আছে তেখেতসকলে নকৰিলে বিজেপিও কৰা নাই আজি গতিকে এই মানুহখিনিলৈ যেতিয়া সুযোগ পাইছিল তেতিয়াতো খেল খেলিছে এতিয়াতো মানুহৰ ইলেকশ্যন আহিছে মানুহৰ আগত যাবই লাগিব কিন্তু মানুহ বুজি পায় নগাঁৱৰ জনতাই বুজি পায় এতিয়া যে গৌৰৱ গগৈকো চাইছে দীপ গগৈকো চাইছে তৰুণ গগৈকো চাইছে ৰাজেন গোহাঁইকো সকলো মানুহ চাইছে এতিয়া এতিয়া পালা হ'ল এতিয়া আমিনুল ইছলাম আমিনুল ইছলামক মানুহে চাব এইবাৰ আপুনি চাই আছে এন ডি টুৱেণ্টি ফ'ৰ সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ